গহপুৰত বানপানী শুকোৱাৰ পাছত এতিয়া কৃষকৰ এক হাহাকাৰময় অৱস্থা শালিধানৰ কঠীয়া বিচাৰি এতিয়া কৃষকে হাহাকাৰ কৰিবলগীয়া হৈছে কাৰণ যিসমূহ তেওঁলোকে ভুই ৰুইছিল সকলোবিলাক পানীত নিশেষ হ'ল তাৰ সমান্তৰালকৈ যিসমূহ শালি ধানৰ কঠীয়া পাৰি ৰাখিছিল সেইসমূহো এক প্ৰকাৰৰ বানপানীয়ে নিঃশেষ কৰি পেলালে তাৰপাছত নিজৰ পথাৰ দ্বাৰা এতিয়া পুনৰ সেউজীয়া কৰি তুলিবলৈ তেওঁলোকে অপ্ৰাণ চেষ্টা কৰিছে কিন্তু তেওঁলোকৰ হাতত এতিয়া শালি ধানৰ কঠীয়া নাই সেয়ে মই কৃষকৰ সমস্যালৈ গহপুৰৰ মহকুমা কৃষি উন্নয়ন বিষয়াৰ কাৰ্যালয়ত মই উপস্থিত হৈছোঁৱেই মোৰ সৈতে কৃষি বিষয়া গহপুৰ মহকুমা কৃষি বিষয়ে আছে মই আপোনাৰ পৰা পোনে পোনে জানিম যে গহপুৰ মহকুমাটোত হেক্টৰে হেক্টৰে কৃষিভূমি এবাৰ বানত প্লাৱিত হ'ল বহুতৰ ভূঁই ৰোৱা নষ্ট হ'ল শালি ধানৰ যিসমূহ কঠীয়া পাৰি ৰাখিছিল সকলোবিলাক শেষ হ'ল এতিয়া কৃষকে কঠীয়া বিচাৰি হাহাকাৰ কৰি আছে গতিকে এইবাৰ আপোনালোকৰ তথ্যভিত্তিক যদি আপোনাক সোধোঁ যে কিমান হেক্টৰ কৃষিভূমি এইবাৰ বানত প্লাৱিত হ'ল হয় আমাৰ আপোনালোকে হয়তো গম পাইছে এইবাৰ যোনটো ফ্লাড ছিজন গহপুৰত বহুত বেয়াকৈয়ে আমাৰ কৃষকসকলক জুৰুলা কৰিলে প্ৰায় আমাৰ ৰেকৰ্ডেড ফ'ৰ হাণ্ড্ৰেড ছেভেণ্টি নাইন হেক্টৰ কৃষিভূমি ইয়াত এফেক্ট হৈছে বহুতখিনি চাবমাৰ্চ হৈছে আৰু ছাবমাৰ্ছৰ লগতে বহুতখিনি ডেমেজো হৈছে আৰু প্ৰায় দুহেজাৰতচেও বেছি কৃষি পৰিয়াল আমাৰ এফেক্ট হৈছে তাৰ বাবে আমি সঁচাকৈ দূষিত কিন্তু এতিয়া আমাৰ প্ৰাকৃতিক দুৰ্যোগ হিচাপে ফ্লাডটো আছেই তেনেকৈ আমি তাৰ ওপৰত হেৰি কৰোঁ তাৰ ওপৰত আমাৰ ডিপেণ্ড কৰিব হয় এতিয়া আপোনালোকে যিসমূহ কৃষিভূমিত এক্টৰ এক্টৰ কৃষিভূমিত পানী সোমাল ভৰিওৱা নষ্ট কৰিলে কঠীয়া নষ্ট কৰিলে সেই স্থানসমূহ আপোনালোকে পৰিদৰ্শন কৰিছে হয় আমি পৰিদৰ্শন কৰিছোঁ বেছিখিনি স্থানেই পৰিদৰ্শন কৰিছোঁ যিমানখিনি হ'ব পাৰে আমাৰ বাকৰি পঞ্চায়ত হওক বা আমাৰ বৰ তামুলী ৰাওনা মোক সেইখিনি জেগা হওক বা সোলেঙি পঞ্চায়ত ওচৰতে সেইখিনি গোটেইখিনি জেগা আমি পৰিদৰ্শন কৰিছোঁ লগতে ব্ৰহ্মজান নদী বা মাগনিৰ যোনখিনি অঞ্চল হয় সেইখিনি আমি পৰিদৰ্শন কৰিছোঁ লগতে কৃষকসকলৰ লগতো কথা পাতিছোঁ হয় কৃষকসকলে কি কৈছে যেতিয়া আপোনালোক সেই অঞ্চললৈ গৈছে কাৰণ কৃষকসকলে বহুখিনি লোকচান হৈছে আৰু আশা কৰে এই আপোনালোকৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ ওপৰতে তেওঁলোকৰ শেষ ভৰষা গতিকে সেই কৃষকসকলক পুনৰ ভূঁই ৰুব পাৰিবনে বা তেওঁলোকক ভূঁই ৰোৱাৰ বাবে কিবা বিশেষ কঠিয়াৰ ব্যৱস্থা বা তেনেকুৱা কিবা কৰিছেনে আপোনালোকে হয় আপোনালোকে হয়তো জানে আমি অফিচৰ তৰফৰ পৰা এটা বীজৰ যোগান ধৰোঁ ৰঞ্জিত চাবুৱান বাহাদুৰ চাবুৱান সেইসমূহ ভেৰাইটি যিসকল কৃষকে কৰিছে বা কৰিব আগন্তুক সময়ত কৰিব সেই ৰঞ্জিত চাবান বা বাহাদুৰ চাবুৱান সেইখিনি মানে বানপানীত ডুবি থাকিলেও দহ দিনলৈকে সেইখিনি মৰি নাযায় অৰ্থ অৰ্থাৎ সেই বানপানী ৰোধ কৰাৰ তাৰমানে ক্ষমতা আছে গতিকে গতিকে আমি সেইসমূহ বিধ বীজসমূহ বিতৰণ কৰিছোঁ লগতে ইলেভেন শ্বৰ্ট ডিউৰেচন ভেৰাইটি সেইসমূহো ফাৰ্মাৰক দিছোঁ যাতে কম সময়ৰ ভিতৰত তেওঁলোকে ধান আকৌ ৰুই তেওঁলোকে নিজৰ খেতিটো আকৌ কৰিব পাৰে লগতে আমি কমিউনিটি নাৰ্চাৰী কৰিছোঁ টুৱেণ্টি ফাইভ হেক্টৰ গোটেই ছাব ডিভিজনতে কমিউনিটি নাৰ্চাৰীত আমি কঠীয়াসমূহ আমাৰ অফিচৰ পৰা হৈছে আৰু শেষীয়াসমূহ যেতিয়া হৈ যাব সেইখিনি আমি ফ্লাড এফেক্টেড যিসকল ফাৰ্মাৰ আছে সেইখিনিক দি সেইসকলক আমি দিবলৈ যত্ন কৰিম লগতে আমাৰ খেতিৰ যোনটো ইঞ্চুৰেঞ্চ প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা তাৰ আণ্ডাৰতো আমাৰ গহপুৰত প্ৰায় এতিয়ালৈকে দুইটা ব্লকত মিলাই আমাৰ দুহেজাৰৰো অধিক ফাৰ্মাৰে ৰেজিষ্ট্ৰেশ্যন কৰিলে প্ৰায় পঁচিছশ ফাৰ্মাৰে ৰেজিষ্ট্ৰেশ্যন কৰিলে গতিকে আমি আৰু ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া এতিয়াও চলি আছে একত্ৰিছ জুলাইলৈকে আমি ফাৰ্মাৰসকলক সেইটোও কৰাইছোঁ যাতে তেওঁলোকৰ কিবা যদি প্ৰাকৃতিক দুৰ্যোগত বা আমাৰ বানপানীত যেনেকৈ লছ হ'ল যাতে আমি সেই আমি ক্ষয় ক্ষতি দিব পাৰোঁ এতিয়া যিসকল কৃষকৰ কোনো চিন্তা কৰিব নালাগে নহয় জানো হয় হয় তাৰ উপৰি আমাৰ অসম চৰকাৰে যোনটো ডি ডি এম এৰ ফালৰ পৰা আমাৰ ক্ষয় ক্ষতিৰ লিষ্টসমূহ বিচাৰিছে বা যিসকল ফাৰ্মাৰৰ এই বানপানীত যি ক্ষয় ক্ষতি হ'ল সেইসমূহো আমি প্ৰস্তুত কৰি থকা হৈছে গাঁও প্ৰধানসকলৰ সহায় আৰু তাৰ উপৰি আমি সকলো সময়তে আছোঁ যদি কৃষকসকলৰ আৰু কিবা প্ৰগ্ৰেম মানে প্ৰব্লেম হৈছে বা আমাৰ কোনোবাখিনিত আমাৰ যদি চকুত নপৰাকৈ এতিয়াও ৰৈ গৈছে আমি তেখেতসকলক সহায় কৰিবলৈ সদায় যত্ন কৰোঁ নিশ্চয় আৰু এনেদৰে আমি গহপুৰ মহকুমা কৃষি বিষয়াগৰাকীৰ সৈতে কথা পাতিলোঁ কিয়নো গহপুৰত এতিয়া কৃষকৰ হাহাকাৰমা অৱস্থা মই কৈছোৱেই যে শালি ধানৰ কঠীয়া বিচাৰি হাহাকাৰ কৰি ফুৰিছে তেওঁলোকৰ কৃষিভূমিসমূহে হৈছে বছৰটোৰ বাবে ভাতমুঠি তেওঁলোকে যোগাৰ কৰা একমাত্ৰ সম্বল এই কৃষিভূমিত ভৰি ৰৈ শালি ধানৰ খেতি কৰে আৰু তাৰপাছত এতিয়া বানে শেষ কৰি পেলালে তাৰপাছত শেষ ভৰসা কৰিছে এতিয়া গহপুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ ওপৰত আৰু সেয়ে আমি বিষয়াগৰাকীৰ সৈতে কথা পাতিলোঁ আৰু তেওঁ আশ্বাস দিছে যে কৃষকসকলক কোনো চিন্তা কৰিব নালাগে খুব কম দিনৰ ভিতৰত তেওঁলোকক কঠীয়া যোগান ধৰিব ইতিমধ্যে কিছু কিছু অঞ্চলত যোগান ধৰিছে তেওঁলোকে পৰিদৰ্শন কৰিছোঁ বুলি জনাইছে আৰু গতিকে এনেদৰে এতিয়া আমি গহপুৰ মহকুমা কৃষি বিষয়া কাৰ্যালয়ৰ মহ কৃষি বিষয়াৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিলোঁ